চাইছে কেনবা রাস্তা দিয়া দি কইছো বল ভিডিওটো আরম্ভ কৰিব বল ভিডিওটো আরম্ভ কৰো তো হ্যালো গাইস নমস্কার পুনৰ আপোনালোকক নতুন এটা ভিডিও স্বাগত কৰিছো আৰু অহাকালিলে আমি ঘৰলে গৈ আছো জাস্ট এতিয়া উলাইছো এতিয়া টিকেট কাটি আহো আৰু কটাৰ পাছত অহাকালি প্লেনিং হৈ আছে যাব কাৰণে তো আপোনালোকে চাই থাকিব এতিয়া চাওক আজি অলপমান ৰোদ দিছে খুব ভাল লাগে ৰোদ দিলে আৰু যিহেতু বহুত দিন পাছত ৰোদ দিছে আৰু এইফালে পিছফালে চাব পাৰে সব মানে ৰোদেই ৰোদ আছে আৰু বাকী আশা কৰোঁ আপোনালোকে ভালে কুশলে আছে আৰু আপোনালোকৰ আশীৰ্বাদে উপকলৰ আশীৰ্বাদে মই বৰ্তমান ভালেই আছোঁ তো বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ অ' ন মইনে আৰম্ভ কৰিব আৰম্ভ কৰ কি আৰম্ভ কৰিব খুব সুন্দৰ পৰিৱেশটো আৰু এই সুন্দৰ ভিউটো এই সুন্দৰ জেগাটো এৰি থৈ আমি আকৌ উভতি আমাৰ অসমলৈ গৈ আছোঁ তো আপোনালোকে চাই থাকিব ভিডিঅ'টো সম্পূৰ্ণ আৰু একচুৱেলিকে হেলিকপ্টাৰত যাম বুলি ভাবিছিলোঁ তো হেলিকপ্টাৰ মানে নাহে বুলি কৈছে নাহে কিয় বুলি কৈছে বতৰটো বেয়া আছিলেতো তো বতৰটো বেয়া থকাৰ কাৰণে মানে কনফাৰ্ম নাছিলে তো সেইটো কাৰণে আমাৰ টিকেটটো হেলিকপ্টাৰৰ টিকেটটো কেনচেল হৈ গ'ল তো হেলিকপ্টাৰৰ টিকেট কেনচেল হোৱাৰ কাৰণে এতিয়া অলপমান বেয়াটো লাগিব হেলিকপ্টাৰত যাব পালে সুন্দৰ ভিউ জেগা দেখাই দেখাই লৈ যাব পাৰিলোঁ হয় চ' গাড়ীত গৈ আছোঁ চুমুত যিহেতু বাছ টোচ নাই তো চুমুত সৰু এটা গাড়ীত যাম এনজয় ল'ব আৰু চাওক ৰাস্তা ক'ত ক'ত সোমাই সোমাই আমি গৈ আছোঁ অ' বাপ অ' বাপ ৰে আৰু চাইছে কেনেকুৱা ৰাস্তা দি আমি গৈ আছোঁ এইফালে ঘৰ বনাই আছে লা ক'ত আহি পালোঁ আমি আৰু গাইছ টুটিঙৰ এইটো গভৰ্ণমেণ্ট হস্পিটেল তো টুটিঙৰ এইটো গভৰ্ণমেণ্ট হস্পিটেল তো চাব পাৰে এইটো এই গোটেইখিনি মানে হস্পিটেল হয় আৰু বাহিৰৰ পৰা চাওক এইবিলাক চব হস্পিটেল দেখিছে চব হস্পিটেল আৰু গাইছ আমাৰ টিকেটৰ কাৰণে আমি মই ফোন কৰি দিছোঁ আৰু সুৰেশগুৰিৰ কোৱা লগৰ আছে লগৰটোক ফোন কৰি দিছোঁ আৰু টিকেটটো আমাৰ বুকিং হৈ গৈছে ইংকংটো মানে পাছিঘাট ইংকং যাবৰ কাৰণে টিকেটটো টুটিং টু ইংকং যাবৰ কাৰণে 800 টকা লয় আৰু ইংকংটো পাছিঘাট যাবৰ কাৰণে 600 টকা লয় আৰু টোটেল আমাৰ এমাউণ্ট হৈ গ'ল কিমান 128 দিব লাগিব আৰু টিকেটটো লৈ আহিব লাগিব আৰু বলক এইফালে ৰাস্তা চাওক ৰাস্তা ভেৰি ডেঞ্জাৰাছ ৰাস্তা চাই চিন্তি যাব লাগে নহ'লে পিছল খাই পৰিলে একেবাৰে এই তলত গৈ পাব তলত মানে এই যোনটো মানুহে ঢালাই কৰি আছে যে তাত সোমাই থাকিব একেবাৰে আৰু তাত চিমেণ্ট ঢালি দিব আৰু সোমাই থাকিম তলত তাৰপিছত কি ডেঞ্জাৰ ৰাস্তা ভেৰি খাটাৰনাক ৰাস্তা কি ৰাস্তা খাটাৰ ৰাস্তা আৰু আহোঁতে আহোঁতে পাই গৈছোঁ মিনিমাম কাউণ্টাৰ এইটো মিনিমাম কাউণ্টাৰ কাহ ইয়াত ইয়াত অঁ টিকেট লেনি আছে হামলোক কা টিকেট তো বুকিং হো গিয়া ও সুরেশ কি ওলা হ্যাঁ হ্যাঁ টিকেট লেগা হুম ইংগং ইংগং তো কাট দিয়া না আমি আপনার নাম লিখ দিয়া মেরে নাম তো সুরেশ মুখ লিখ দিয়া ও ও ও ও হো গিয়া আপন আচ্ছা সিলি কো না এই ক্লেম কুছ হো জানে সিলি ক্লেম করনি টিকেট দিয়া আপনার নাম ও সুরেশ কা সুরেশ ই আইকিয়া না সুরে নে উসকা নাম সুরেশ হে মেরা নাম সুরে নে আমি কালি ৰাতিপুৱা ওলাম আমাৰ টিকেট বুকিং হৈ গ'ল আৰু চাই থাকিম
আৰু গাইছ এখন আমাৰ টিকেট আৰু টিকটত পাইছো আমি অফাৰ সো অফাৰটো মই কৈ দিও আপোনালোকক যেহেতু পইচাটো নিজৰ পইচাটো নহয় এটো যোনটো আপোনালোকে চাব পাৰিছে এটো নিজৰ পইচা নহয় এটো শাশুবুৰি দিয়া পইচা হয় আৰু পইচাটো বাছি গৈছে টিকেটটোৰ দাম ডিসকাউন্ট হৈ গৈছে তো ভাল লাগিছে তো গাইছ অলপমান চুলিটো মিলাই ল'ম আৰু দাড়ি অলপ আছে দাড়িটো এই চাফা কৰি দিম আৰু তই কাটিবি হা নাকাটিবি যিটো ঘৰত যাম অলপমান হৈ যাম কাটি আহিছোঁ আৰু আপোনালোকক কেনেকুৱা লাগিছে এইটো মানে হেৰিত চুলি কাটি অহাৰ পাছত কেনেকুৱা লাগিছে মানে আপোনালোকে কমেণ্ট কৰি অলপমান জনাব ঠিক আছে তাৰপাছত এবাৰ বিহু চাওক বিহুটো চাব এবাৰ কি সুন্দৰ কি আল্টিমেট প্লেচ গাইছ বহুত সুন্দৰ গাইছ আৰু যদি আপোনালোকে মোৰ চেনেলত প্ৰথমবাৰ আহিছে আৰু এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিব বিচাৰে তেতিয়াহ'লে চেনেলটো কৰিব ছাবস্ক্ৰাইব আৰু বেল আইকনটো প্ৰেছ কৰি যাব মোৰ অন্য এটা ভিডিঅ'টো পাবৰ কাৰণে তো লগ পাম অন্য এটা ভিডিঅ'ত বলক